মন, মোৰ প্ৰিয় বন্ধু, তোৰ অবিহনে মই আধৰুৱা। অকলে থাকো বা কাৰোবাৰ লগত, তয়ে হলি মোৰ প্ৰকৃত সংগী। মোক তয়ে গঢ়িবি, তয়ে ভাঙিবি, কিন্তু কেতিয়াও লগ নেৰিবি। তোৰ অবিহনে মই বৰ দুৰ্বল, বৰ অকলশৰীয়া, পৰাধীন যেন অনুভৱ হয়। কিয়নো স্বাধীনতা শব্দটোৰ উৎপত্তি তয়েই কৰা নাছিলি জানো? প্ৰতিবাদ কৰিবলৈ তয়েইতো শিকাইছিলি। কিন্তু এতিয়াচোন তয়ো এটা যন্ত্ৰলৈ পৰিৱৰ্তিত হলি। অতীতত তই মুক্ত আছিলি, তোক যেন ধৰি ৰাখিবই নোৱাৰি। কিন্তু এতিয়া বৰ্তমানৰ প্ৰযুক্তিৰ উন্নতিকৰণে যেন তোক তোৰ আচল স্বৰূপ পাহৰাই পেলালে। তই হলি পক্ষীৰ দৰে, সজাত সোমালেই মৃত্যু হয়। তোৰ মৃত্যু হলে মোৰ অস্তিত্ব থাকিব জানো? তই মোৰ প্ৰয়োজন, আৰু মই তোৰ আশ্ৰয়। আমি দুয়ো হলো এৰিব নোৱাৰা সংগী। যান্ত্ৰিকতা আমাৰ বাবে বাধা, আমাৰ দুৰ্বলতা। দুৰ্বলতা হ'ল সবল হোৱাৰ এটা কাৰণ। আকাশলৈ চা, তাৰ বিশালতাক অনুভৱ কৰ, অনুকৰণ কৰ আৰু এবাৰ প্ৰণাম কৰ। ভূমিলৈ চা, তেতিয়াহে গম পাবি সবলতা কি। নিজকে প্ৰকৃতিৰ অংশ বুলি ভাব, আৰু তোৰ মোৰ বন্ধুত্ব সদায়ে সজীৱ কৰি ৰাখ।